নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ আপোনালোকক যিহেতু ছাপৰ্ট চেনেললৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, বহুত দিন ধৰি পাৰ্চনেল ৰিজনৰ বাবে নতুন আপডেটবিলাক আপোনালোকক দিব পৰা নাছিলোঁ, নতুন ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ। ফ্ৰেণ্ডছ, এতিয়াৰে পৰা মই নিশ্চয় ৰেগুলাৰ ভিডিঅ' আপলোড কৰি থাকিম। আৰু ফ্ৰেণ্ডছ, যিসকলে চাকৰি বিচাৰিছে, যিসকলে চাকৰিৰ বাবে আবেদন কৰিব বিচাৰিছে, আপোনালোকৰ বাবে অতিকৈ ভাল খবৰ আছে। ইতিমধ্যে IBPSত 8106টাকৈ পদ মুকলি কৰা হৈছে। আৰু এই পদসমূহত আপোনালোকে আবেদন কেনেকৈ কৰিব পাৰিব, কেতিয়াৰ পৰা কৰিব পাৰিব, আৰু ইয়াৰ বাবে আপোনালোকৰ শিক্ষাগত অৰ্হতা কি থাকিব লাগিব, বয়সৰ উৰ্ধসীমা কিমানলৈকে আপোনালোকক দিয়া আছে। ফ্ৰেণ্ডছ, এই সকলোখিনি কথাই এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকৰ সৈতে আলোচনা কৰিম। ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, আৰু যদি ভাল পায় এটি লাইক কৰিব, কমেণ্ট কৰিবলৈ নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে। আৰু যদি প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছে, ছাবস্ক্রাইব কৰি দিব, বেল বাটনটো প্ৰেছ কৰিব, অল প্ৰেছ কৰিব, যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' নটিফিকেশ্যনবিলাক পাই থাকিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ বন্ধুসকল। ফ্ৰেণ্ডছ, আপোনালোকে IBPSৰ কোনবিলাক পদৰ বাবে আবেদন কৰিব পাৰিব, কিমানটাকৈ ভেকেঞ্চি আছে, মই আপোনালোকক ডিটেইলছ ইয়াতে দেখুৱাই দিছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে, অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পাছৰ বাবে 4,413টাকৈ পদ মুকলি কৰা হৈছে। ফ্ৰেণ্ডছ, আপোনালোকে এছিষ্টেণ্ট পদৰ বাবে 4,413টাকৈ পদৰ বাবে আপোনালোকে এপ্লাই আবেদন কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে অফিচাৰ স্কেল 1 এছিষ্টেণ্ট মেনেজাৰৰ বাবে 2,673টাকৈ পদৰ বাবে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে অফিচ স্কেল 2 জেনেৰেল বেংকিং মেনেজাৰৰ বাবে 745টা পদৰ বাবে আপোনালোকে এপ্লাই অনলাইন আপোনালোকে কৰিব পাৰিব। ফ্ৰেণ্ডছ, আপোনালোকে অফিচাৰ স্কেল 2ৰ বাবে ইনফৰ্মেশ্যন টেকনলজিৰ বাবে 57 ভেকেঞ্চিৰ বাবে আপোনালোকে এপ্লাই অনলাইন আপোনালোকে কৰিব পাৰিব। ফ্ৰেণ্ডছ, আপোনালোকে অফিচাৰ স্কেল 2ৰ চাৰ্টাৰ একাউণ্টৰ বাবে 19 ভেকেঞ্চিৰ বাবে 19টা ভেকেঞ্চিছৰ বাবে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু অফিচ স্কেল 2ৰ ল'ৰ বাবে 18টাকৈ ভেকেঞ্চিছৰ বাবে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু অফিচ স্কেল 2 ট্ৰেজাৰী মেনেজাৰৰ বাবে 10টা পদৰ বাবে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু অফিচ স্কেল 2 মাৰ্কেটিঙৰ বাবে 6টা পদৰ বাবে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে অফিচাৰ স্কেল 2 এগ্ৰিকালচাৰৰ বাবে 12টা পদৰ বাবে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু অফিচাৰ স্কেল 3ৰ বাবে 80টা পদৰ বাবে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহত আপোনালোকে এপ্লাই অনলাইন কৰিবলৈ হ'লে আপোনালোকৰ বয়সৰ সীমাটো কিমান হ'ব লাগিব, ফ্ৰেণ্ডছ, ইয়াতে আপোনালোকক ডিটেইলছ চাৰ্টবিলাক আপোনালোকক দিয়া আছে। আপোনালোকে স্ক্ৰীনশ্বট মাৰি পেলাই আপোনালোকে ডিটেইলছ আপোনালোকে চেক কৰিব পাৰিব। অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পাছৰ বাবে 18ৰ পৰা 28 বছৰৰ ভিতৰত আপোনালোকৰ বয়সটো হ'ব লাগিব। যিসকলে অফিচাৰ স্কেল 1 এছিষ্টেণ্ট মেনেজাৰৰ বাবে আবেদন কৰিব, 18ৰ পৰা 30 বছৰৰ ভিতৰত আপোনালোকৰ বয়সটো হ'ব লাগিব। আৰু যিসকল অফিচাৰ স্কেল 2 মেনেজাৰৰ বাবে আবেদন কৰিব, 21ৰ পৰা 32 বছৰৰ ভিতৰত আপোনালোকৰ বয়সটো হ'ব লাগিব। আৰু অফিচ স্কেল 3 ছিনিয়ৰ মেনেজাৰৰ বাবে যিসকলে আবেদন কৰিব, তেখেতসকলৰ বয়সটো 21ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকৰ বয়সৰ সীমাসমূহ ৰেহাই দিয়া হ'ব, আপোনালোকৰ গভৰ্ণমেণ্ট ৰুলছ হিচাপত আপোনালোকৰ বয়সৰ সীমাসমূহ ৰেহাই দিয়া হ'ব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহত আবেদন কৰিবলৈ হ'লে আপোনালোকৰ শিক্ষাগত অৰ্হতা, আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ কিমান থাকিব লাগিব। যিসকলে অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পাছৰ বাবে আবেদন কৰিব, তেখেতসকলে ডিগ্ৰী কমপ্লিট কৰিব লাগিব, লগতে আপোনালোকৰ কম্পিউটাৰ নলেজটো থাকিব লাগিব। ফ্ৰেণ্ডছ, যিসকলে এছিষ্টেণ্ট মেনেজাৰ অফিচাৰ স্কেল 1ৰ বাবে আবেদন কৰিব, তেখেতসকলেও ডিগ্ৰী কমপ্লিট কৰিব লাগিব। আৰু ইয়াতে আপোনালোকক কিছুমান ছাবজেক্ট আপোনালোকক দিয়া আছে, আপোনালোকে স্ক্ৰীনশ্বট মাৰি পেলাই আপোনালোকে ডিটেইলছ আপোনালোকে ছাবজেক্টবিলাক আপোনালোকে চাব পাৰিব। আৰু লগতে আপোনালোকৰ কম্পিউটাৰ নলেজটো আপোনালোকৰ থাকিব লাগিব। আৰু ফ্ৰেণ্ডছ, যিসকলে অফিচাৰ স্কেল 2 জেনেৰেল বেংকিং অফিচাৰ মেনেজাৰৰ বাবে আবেদন কৰিব, তেখেতসকলে বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰিব লাগিব, লগতে আপোনালোকে 50% মাৰ্ক লৈ আপোনালোকে পাছ কৰিব লাগিব। আৰু আপোনালোকৰ কম্পিউটাৰ নলেজটো আপোনালোকৰ থাকিব লাগিব। আৰু যিসকলে অফিচাৰ স্কেল 2 ইনফৰ্মেশ্যন টেকনলজি অফিচাৰৰ বাবে আবেদন কৰিব, তেখেতসকলেও বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰিব লাগিব। আৰু ফ্ৰেণ্ডছ, যিসকলে চাৰ্টাৰ একাউণ্টৰ বাবে আবেদন কৰিব, তেখেতসকলে চাৰ্টিফাইড এছ'চিয়েট হ'ব লাগিব, লগতে আপোনালোকৰ এবছৰৰ চাৰ্টাৰ একাউণ্টত আপোনালোকৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব। আৰু ফ্ৰেণ্ডছ, যিসকলে ল অফিচাৰৰ বাবে আবেদন কৰিব বিচাৰিছে, তেখেতসকলে 50% মাৰ্ক লৈ ডিগ্ৰী কমপ্লিট কৰিব লাগিব। আৰু ফ্ৰেণ্ডছ, যিসকলে মাৰ্কেটিং অফিচাৰৰ বাবে আবেদন কৰিব বিচাৰিছে, তেখেতসকলে MBA কমপ্লিট কৰিব লাগিব, লগতে আপোনালোকৰ এবছৰৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব। যিসকলে ট্ৰেজাৰী মেনেজাৰৰ বাবে আবেদন কৰিব বিচাৰিছে, তেখেতসকলে চাৰ্টাৰ একাউণ্ট বা MBA কমপ্লিট কৰিব লাগিব, আপোনালোকৰ এবছৰৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব। ফ্ৰেণ্ডছ, যিসকলে এগ্ৰিকালচাৰৰ অফিচাৰৰ বাবে আবেদন কৰিব বিচাৰিছে, তেখেতসকলে 50% মাৰ্ক লৈ বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰিব লাগিব।
আর ফ্রেন্ডস এই পদসমূহত আবেদন করবলে হলে আপনাকে অ্যাপ্লিকেশন ফিজ আপনাকে দিব লাগিব আর যখন স্কেল ওয়ান স্কেল টু আর স্কেল থ্রির আবেদন করব যখন এস সি ক্যান্ডিডেট হয় যখন এস টি ক্যান্ডিডেট হয় যখন পি ডব্লিউ ডি ক্যান্ডিডেট হয় তেখেতকলে 175 রুপিস আপনাকে অ্যাপ্লিকেশন ফিজ দিব লাগিব আর যখন আদার ক্যান্ডিডেট হয় তেখেতকলে 850 রুপিস আপনাকে ফিজ দিব লাগিব আর ফ্রেন্ডস যখন মাল্টি পারপাস অফিস অ্যাসিস্ট্যান্টের আবেদন করব যখন এস সি এস টি ক্যান্ডিডেট হয় যখন পি ডব্লিউ ডি ক্যান্ডিডেট হয় তেখেতকলে 175 রুপিস আপনাকে পেমেন্ট করব লাগিব আর যখন আদার্স ক্যান্ডিডেট হয় তেখেতকলে 850 রুপিস পেমেন্ট করব লাগিব আর ফ্রেন্ডস ইয়াতে আপনার এক্সাম সেন্টার সমূহ আপনার দিয়া আছে ডিব্রুগড় গুৱাহাটী যোৰহাট শিলচৰ আৰু তেজপুৰত হ'ব আৰু আপোনালোকৰ মেইন এক্সাম চেণ্টাৰটো হৈছে আপোনালোকৰ গুৱাহাটী আৰু শিলচৰত ফ্ৰেণ্ডছ এই প্ৰথমত আপোনালোকে আবেদন কেনেকৈ কৰিব ফ্ৰেণ্ডছ আপোনালোকে অফিচিয়েল ৱেবছাইটটো আপোনালোকে ভিজিট কৰিব লাগিব ডিছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দিয়া আছে লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে অফিচিয়েল ৱেবছাইটটো আপোনালোকে অপেন কৰি ল'ব আৰু অপেন কৰাৰ পিছতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন কমপ্লিট কৰাৰ পিছত আপোনালোকে এপ্লাই অনলাইনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ডিটেইলছ ফিল আপ কৰিব লাগিব পাৰ্চনেল ডিটেইলছ আপোনালোকে ফিল আপ কৰিব লাগিব এডুকেশনাল ডিটেইলছ ফিল আপ কৰিব লাগিব লগতে আপোনালোকৰ ডকুমেণ্টছখিনি আপোনালোকে আপলোড কৰিব লাগিব আৰু ফ্ৰেণ্ডছ এই পদসমূহত ইতিমধ্যে এপ্লাই অনলাইন আৰম্ভ হৈ গৈছে আৰু এপ্লাই অনলাইন কৰাৰ লাষ্ট ডেটটো হৈছে 27 জুন 2022 আপোনালোকে 27 জুন 2022 ভিতৰত আপোনালোকে এই পদসমূহত আবেদন কৰিব পাৰিব আৰু ফ্ৰেণ্ডছ ইয়াতে আপোনালোকক ইম্পৰ্টেণ্ট লিংকছবিলাক আপোনালোকক দিয়া আছে ইয়াৰ পৰা আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে এপ্লাই অনলাইন আপোনালোকে কৰিব পাৰিব আৰু যদি আপোনালোকে এডভাৰ্টাইজমেণ্টখন আপোনালোকে ডিটেইলছ চাব বিচাৰিছে আপোনালোকে এডভাৰ্টাইজমেণ্ট ডিটেইলছত আপোনালোকে ক্লিক হেৰত আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে ডিটেইলছ আপোনালোকে চেক কৰিব পাৰিব গতিকে আজিৰ ভিডিঅ'খিনি এইখিনিয়ে বন্ধুসকল যদি আপোনালোকৰ ভাল লাগিছে এটি লাইক কৰিব কমেণ্ট কৰি পেলাই নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে আৰু যদি প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছে ছাবস্ক্ৰাইব কৰি দিব বেল বটনটো প্ৰেছ কৰিব অল প্ৰেছ কৰিব যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব গতিকে আজিলৈ মানে বন্ধুসকল ধন্যবাদ।